নমস্কার বন্ধুসকল, সকলকে স্বাগত জানাইছো মোৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ। যিহেতুকে মই আজি আকৌ পাকঘৰলৈ সোমাই আহিছোঁ, আজি মানে বনাবলৈ লৈ আছোঁ। এইফালে আপোনাৰ কেৰাহী পাতি থৈছোঁ আৰু কি বনাবলৈ লৈছোঁ সকলোখিনি আপোনালোকক দেখাবলৈ প্ৰয়াস কৰিম। ভিডিঅ'টো চাই গৈ থাকিব, যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যিহেতুকে বন্ধুসকল এতিয়া মই বনাবলৈ গৈ আছোঁ, এইফালে চাওক, ডাঙৰ ডাঙৰ পিচ গাহৰি মাংস আৰু এইফালে দুটা আলু আৰু পিঁয়াজ আৰু এইফালে আছে আদা নহৰু আৰু জলকীয়া পিচ। মানে যিহেতুকে মই বেলেগ মছলা আৰু নাখাওঁ আৰু বহুতে মোক এটা কথা কৈছে যে ইমান লেতেৰাকৈ কিয় থাকো। একচুৱেলি সঁচা অৰ্থত ক'বলৈ গ'লে আমি লেতেৰা পেতেৰাকেই, যিহেতুকে আমাৰ ভঙা চিঙা ঘৰ, এনেধৰণে থাকি জীৱনটো অতিবাহিত কৰি আছোঁ বন্ধুসকল। মানে উপায় নাই, যিহেতুকে আমি ঘৰ এটুকুৰা ভালদৰে বনাব পৰা নাই, সেইটো কাৰণে আমি এনেধৰণে আছোঁ বাৰু বন্ধুসকল। কাৰণ যিহেতুকে এতিয়া বৰ্তমান পাকঘৰলৈ সোমাই আহিলোঁ, যেতিয়া এইফালে চাওক কেৰাহী পাতি থোৱা আছে, কেৰাহী যিহেতুকে গৰম হৈ গ'ল, সেইটো কাৰণে এতিয়া কেৰাহীত তেল দি লওঁ, আপোনালোকে চাই থাকক। আৰু এইফালে চাওক এতিয়া বৰ্তমান তেল দি দিলোঁ, তেল দি দিলোঁ আৰু ফাইনেলি তেল গৰমে হৈ গ'ল, সেইটো কাৰণে এতিয়া লাহেকৈ দি দিম পিঁয়াজ। যিহেতুকে পিঁয়াজ কাটি থোৱা আছে ইয়াত, এয়া দেখিছে পিঁয়াজ, আধা পিঁয়াজ কেঁচাকৈ দিম, আধা পিঁয়াজ যিহেতুকে তেলতে দি দিম। আৰু বাকীখিনি চাই গৈ থাকক, যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বন্ধুসকল। কাৰণ যিহেতুকে বনাবলৈ গৈ আছোঁ আজি বুম বুম গাহৰি পিচ, এয়া চাওক চাই থাকক। যিহেতুকে আপোনালোকে যদি বনাই খাম বুলি ভাবে এনেধৰণে বনাই খাই চাব, যিহেতুকে মই যেনেধৰণে বনাইছোঁ, মানে মইতো পাকে মছলা একো নিদিওঁ, একদম ধামধুম বনি আছে। আৰু যিহেতুকে মানে হাতাখন গুচি আহিব লাগিব, এতিয়া বনোৱা হাতাখন থাকে ইয়াত, ইয়াৰ দিছেনে এনেধৰণে ওলমাই থৈ দিয়ে। আমাৰ যিহেতুকে আপোনালোকৰ দৰে মানে হয়তো ভালকৈ মানে সজাই ৰাখিব নোৱাৰিব পাৰোঁ, কিন্তু এনেধৰণে আৰু ভঙা চিঙা ঘৰ যে, গতিকে এনেধৰণে আমি আছোঁ আৰু, উপায় নাই। কাৰণ এনেকুৱা ঘৰৰ পৰাই গৈ সকলোৱে এখন এখন পকী ঘৰ বনাইছে আৰু চহৰ গঠন হৈছে। কাৰণ সঁচা অৰ্থত ক'বলৈ গ'লে দুখীয়া দৰিদ্ৰৰ গাঁৱৰ পৰা গৈয়ে এখন চহৰ গঠন হৈছে, সেইটো কাৰণে কেতিয়াও ইমান লেতেৰা বা কিবা এটা বুলি হাঁহিবলৈ মানুহক নাপায়। হয় আমি ইমানৰে মানুহ, ইমান পৰ্যায়ৰ মানুহ যিহেতুকে, সেইটো কাৰণে আমি এনেধৰণেই থাকোঁ বন্ধুসকল। আপোনালোকে যিয়ে নকওক, মোৰ বাবে সেয়া সকলোখিনি আশীৰ্বাদ, আৰু আশীৰ্বাদ হিচাপে লৈ আজিলৈকে আপোনালোকৰ সন্মুখত ভিডিঅ' প্ৰেৰণ কৰি আছোঁ। যদি ভাল পায় চাব, যদি বেয়া পায় নাচাব। কিন্তু বহুতে বহুত ধৰণে কয়, কিন্তু সঁচা অৰ্থত ক'বলৈ গ'লে মোক কিবা এটা কয় শুনিবলৈ ভাল, কিন্তু মোৰ ঘৰৰ মানুহক লৈ পিনে যেতিয়া নেকি বেয়াকৈ কয় অলপ বেয়া লাগে। কাৰণ মই যিসকলে আমাৰ ঘৰৰ মানুহক লৈ পিনে বেয়াকৈ কয়, মই তেখেতসকলক এটাই কথা ক'ব বিচাৰোঁ। কাৰণ যিহেতুকে তেখেতসকলৰ ঘৰৰ পৰিৱেশ বা আচৰণ তেখেতসকলৰ দৰেই, মানে তেখেতসকলে ক'ৰপৰা শিকিছে, মই যদি ভুল কাম কৰি যাওঁ তেতিয়া আমাৰ ল'ৰা ছোৱালীসকলেও তেনেধৰণে শিকি শিকি গৈ থাকিব। এতিয়া বহুতে কয় যে তই কি শিকাবি আৰু কি শিকাবলৈ বিচাৰিছ, মই একো শিকাব বিচৰা নাই। কাৰণ মই যিহেতুকে খাওঁ আৰু মই বনাই ভাল পাওঁ আৰু এনেধৰণে মাংসবিলাক খাই ভাল পাওঁ। আৰু এইফালে আলু কাটি থৈছোঁ, পিঁয়াজ কাটি থোৱা আছে আৰু চাই গৈ থাকোঁ, যিহেতুকে ফাইনেলি পিঁয়াজ সিজি গ'ল, এতিয়া লাহেকৈ দি দিয়া হ'ব মাংস। এতিয়া লাহেকৈ ধুনীয়াকৈ লৰাই মেলি লওঁ, তাৰপাছতে আকৌ আপোনালোকক লগ পাই আছোঁ বন্ধুসকল। চাই থাকিব, যদি ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বলক নিমখ হালধি দি লওঁ, যিহেতুকে মাংস লাহে লাহে ভাজি আছোঁ, ভাবিলোঁ আলু কেইটুকুৰাও দি দিওঁ। কাৰণ লাহে লাহে আলুখিনিও সিজিব লাগিব ন, কাৰণ ইয়াতে দিয়া হ'ব টেঙা, সেইটো কাৰণে আলু কেইটুকুৰা যদি দি এতিয়াই সিজাই নলওঁ পিছত অসুবিধা হ'ব, সেইটো কাৰণে লাহে লাহে সিজি থাকোঁ, আলু কেইটুকুৰাও দি ধুনীয়াকৈ সিজাই থাকোঁ। সেইফালে চাওক হালধি দিয়াই নাই বন্ধুসকল, এতিয়ালৈকে হালধি দিম লাহে লাহে, চাই গৈ থাকোঁ। ফাইনেলি বন্ধুসকল নিমখ হালধি দি পানি ধুনীয়াকৈ লৰাই বগাই ৰাখিলোঁ আৰু এতিয়া দি দিম মছলা, মানে মছলা মানে কি আৰু, আদা নহৰু আৰু জলকীয়া, এতিয়া দি দিয়া হ'ল। এতিয়া লাহেকৈ আকৌ লৰাই ঢাক মাৰি থৈ দিম। ফাইনেলি এতিয়া আদা নহৰু পিচি থোৱা দি মেলি আজি গৈ বন্ধুসকল ঘামি গৈছোগৈ, খাবলৈ হ'লে কিবা নহয় কিবা এটা কৰিব লাগিব ন, এনেকৈ আৰু কষ্ট কৰিব লাগিব, খাব লাগিব, মানে কি বনাব লাগিব, বনাওঁতে অকণমান কষ্ট হৈ দিয়াচোন। কাৰণ এটা ভিডিঅ' বনাবলৈ যাওঁতে কিমান কষ্ট হয় সেইটো কিন্তু ভিডিঅ' বনোৱাসকলেহে গম পায়, ভিডিঅ'টো সম্পূৰ্ণকৈ নোচোৱাকৈয়ে যে কমেণ্ট কৰাসকলে কিন্তু নাজানে। সেইটো কাৰণে কওঁ সদায় ভিডিঅ'টো সম্পূৰ্ণকৈ চাই লৈহে কমেণ্ট কৰিব লাগে। কাৰণ এয়া চাওক ধুনীয়াকৈ বনাই আছোঁ আৰু আপোনালোকে চাই কৰি থাকক। আৰু কোনে কোনে গাহৰি মাংস খাই ভাল পায়, কোনো মা মছলা নোহোৱাকৈ কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব, কিয়নো মা মছলা খালে বেমাৰ হয়, মানে ৰেড চিলি একদম খাব নোৱাৰোঁ মই, আৰু মই সেইটোকে নাখাওঁ। আৰু কোনো পেকেট মছলা কোনো ছিষ্টেম নাই, মোৰ লগত আদা আৰু নহৰুৱে মাত্ৰ, সিমানেই খাই ভাল পাওঁ। আৰু চাই গৈ থাকোঁ এতিয়া লাহেকৈ ধুনীয়াকৈ লৰাই মেলি অকণমান গা দি আকৌ দি দিম এক কেৰাহীত পানী, তাৰপিছত লাহে লাহে শুকাব
গ্ৰেভি হ'ব তেতিয়াহে খাই ভাল লাগিব, নে কি কৰিব লাগে, খাই থাকক। এতিয়া লাহেকৈ ঢাক মাৰি থ'লোঁ আৰু এতিয়া লাহে লাহে যাম মধুসোলেং টেঙা ছিঙিবলৈ, কাৰণ গাহৰি মাংসৰ লগত মধুসোলেং টেঙা নিদিলে মনটো ভাল নালাগিব খাই, সেইটো কাৰণে অকণমান টেঙা লাগে, সেইটো কাৰণে ব'লক এতিয়া বাহিৰলৈ আহি পালোঁহি। এইফালে মোৰ বাচন্তি ৰৈ আছে ধুনীয়াকৈ, এতিয়া লাহে লাহে মধুসোলেং টেঙা ছিঙি লওঁ ব'লক। ইমান ধুনীয়াকৈ হৈ আছে চক, মধুসোলেং টেঙা কেইটামান আগ ছিঙি ল'লোঁ, বছ ধুনীয়াকৈ তৰকাৰীত দি দিম এচক হাবিৰ মাজতে, কাৰণ হাবিৰ মাজত নাৰাখিলে মানে ছাগলীয়ে আহি ধ্বংসি দিয়ে বন্ধুসকল, সেইটো কাৰণে লাহেকৈ হাবিৰ মাজতে থৈছোঁ। দেখিছে নাই ইমান ধুনীয়াকৈ হৈ আছে, কেইপাহমান যেতিয়া নেকি তৰকাৰীত দি দিয়া হ'ব হোৱাৰ আমেজটোৱে বেলেগ হৈ পৰে, মানে টেঙা অকণমান লাগে মাংসত, নহ'লে আৰু চব টেঙা খাব নোৱাৰোঁ, কাৰণ যিহেতুকে এতিয়া বিষৰ কাৰণে মোৰ বাঁহৰ গাছটো খোৱা মানা হৈ আছে, সেইটো কাৰণে মধুসোলেং টেঙাকৈ ছিঙি ল'লোঁ। বৰ বিশেষ বেছি নালাগে, হৈ যাব, কেইপাহমান ছিঙি ল'লোঁ যেতিয়া, চাওক না কিমান ধুনীয়া। এইফালে আকৌ মাক আৰু জীয়েক শুই আছে ধুনীয়াকৈ, কলি মিচিককৈ হাঁহি এটা মাৰি দে, এইফালে কলি আৰু মিনিক মুনুকি। এতিয়া লাহেকৈ যাম ঘৰলৈ, এয়া আমাৰ ঘৰ আৰু ভঙা চিঙা ঘৰ, উপায় নাই, চলি আছোঁ আৰু চলি থাকিব লাগিব। লাহে লাহে গৈ মধুসোলেং টেঙা কিপাহী ধুনীয়াকৈ ধুই লওঁ, কাৰণ ধুই নল'লে বোকাই বালিয়ে দি দিব লাগিব, ডাঙৰ কথা হৈ যাব, খিচ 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 খিচাই থাকিব একদম। লাহেকৈ মুখতে পানী উলিয়ালোঁ, ইয়াতে জুপিয়াই দিলোঁ, ইয়াত পানী পতোৱা দিলোঁ আৰু এতিয়া ইয়াত দি দিলোঁ ঢালি, ধুনীয়াকৈ ধুই দিলোঁ। এতিয়া লাহেকৈ দি দিমগৈ মাংস তৰকাৰীত, দিনত হোৱা হেনে আপোনালোকক দেখালোঁ কিছুমান মানে কি ডিমৌ পাত, ডিমৌ গছৰ পাত কোনে কোনে খাই ভাল পায়, আৰু আপোনাৰ মেচেকা, এতিয়া বৰ্তমান যিহেতুকে ওখ ওখ গছ সেইবিলাক ছিঙিবলৈ অলপ অসুবিধা, সেইটো কাৰণে চাপৰ গছৰ পৰা টেঙা কেইটামানকৈ ছিঙি আনিলোঁ আৰু ধুনীয়াকৈ মাংস এতিয়া বনি আছে, চৰচৰাই আছে, উলঙাই লওঁ চাওঁ অকণমান লৰাই বগাই আকৌ আপোনালোকক লগ পাই আছোঁ। মধুসোলেং টেঙা খুব ধুনীয়াকৈ কাটি মেলি ল'লোঁ আৰু এইফালে চাওক ইমান ধুনীয়াকৈ তেল ওলাই আছে, তেতিয়া লাহেকৈ মধুসোলেং টেঙাটো দি দিওঁ। বৰ বেছি মধুসোলেং টেঙা লোৱা নাই সৰহকৈ, কাৰণ যিহেতুকে ৰাতি কথা অলপ কমকৈ ছিঙিলোঁ আৰু প্ৰায় দেখিছেই নহয় আপোনালোকে আগ নাইকিয়াই হৈ গৈছে, সেইটো কাৰণে কমকৈ হ'লেও দি দিলোঁ, এতিয়া লাহেকৈ আকৌ লৰাই আকৌ এবাৰ ডাব মাৰি দিওঁ। বন্ধুসকল মাংসৰ পিচবিলাক সৰু হৈছে নেকি বাৰু জনাবচোন দেই, আৰু এইফালে গৰম পানী বহাই থৈছোঁ, যিহেতুকে গৰম পানী দিব লাগিব তেতিয়া ভাল লাগিব নহয় জানো, কাৰণ যিহেতুকে এতিয়া চব্জিটো গৰম গৰমকৈ বনি আছে ন, এইফালে চাওক না পিচকেইটা চাওক কিমান ধুনীয়া, আৰু খাই মজা লাগিব, আজি চাই থাকোঁ। এতিয়া লাহেকৈ ঢাকনিখন আঁতৰাই দি দিয়া হ'ব গৰম পানী, যিহেতুকে গৰম পানী উতলি গ'ল বন্ধুসকল, দিছে গৰম পানী উতলি গ'ল, এতিয়া লাহেকৈ দি দিম গৰম পানী, ফট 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 ফটকৈ ফুটিছে মাংস, এতিয়া লাহেকৈ দি দিয়া হ'ব গৰম পানী। এক কেৰাহী পানী দি দিয়া হ'ল, এতিয়া লাহেকৈ উতলাই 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 গ্ৰেভি কৰিব লাগিব বন্ধুসকল, তেতিয়াহে খাই কিবা এটা ভাল লাগিব নহয় জানো, সেইটো কাৰণে মাংসটো যিহেতুকে সিজিব লাগিব, গাহৰি মাংস সদায় সম্পূৰ্ণকৈ সিজাইহে খাব লাগে, দেই এচক কিমান তেল ওলাই গ'ল। বাকীখিনি চাই গৈ থাকক, সকলোকে গৈ লগ পামগৈ খোৱা বোৱাত, এতিয়ালৈ বাই।